অগগৈ আৰু আপোনালোকে চাবলৈ আৰম্ভ কৰিছে অসম লাইভ 24 আৰু এন বি নিউজৰ ডিজিটেল পেজ। ৰাজ্যৰ এনআৰচিৰ সমস্যাক লৈ কেন্দ্ৰীয় মন্ত্ৰীয়ে আলোচনা কৰিব ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে যে ৰাজ্যত 9,22,000 লোকৰ এনআৰচিৰ বায়'মেট্ৰিকৰ সমস্যা হৈ আছে, অৰ্থাৎ বন্ধ হৈ আছে, যাৰ বাবে বিভিন্ন ধৰণৰ সমস্যাৰ সন্মুখীন হৈছে লোকসকল। আৰু এই যি সমস্যা আছে, এই সমস্যা শীঘ্ৰে সমাধান কৰিব লাগিব আৰু তাৰ বাবে কেন্দ্ৰীয় মন্ত্ৰী গৃহমন্ত্ৰী অমিত শ্বাহৰ সৈতে আলোচনা কৰিব বুলি উল্লেখ কৰিছে মুখ্যমন্ত্ৰীগৰাকী। আমি সবিস্তাৰে খবৰটো লৈ অহাৰ চেষ্টা কৰিম। এনআৰচিৰ সমস্যাক লৈ কেন্দ্ৰীয় মন্ত্ৰীয়ে আলোচনা কৰিব ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। এনআৰচিৰ বায়'মেট্ৰিক্স বন্ধ হৈ থকাৰ বাবে বহু লোক অসুবিধাৰ সন্মুখীন হৈছে। এই মুখ্যমন্ত্ৰীগৰাকীয়ে কৰিছে এই মন্তব্য, প্ৰায় 9,22,000 লোকৰ এনআৰচিৰ বায়'মেট্ৰিক্স বন্ধ হৈ আছে আৰু তাৰ বাবে বহুত মানুহৰ নাম খচৰা বা চূড়ান্ত তালিকাটো আছে বুলি উল্লেখ কৰিছে। লগতে কিছুমানৰ এনআৰচিৰ সৈতে কোনো সম্বন্ধই নাই। এনে কিছু লোক আছে যাৰ এনআৰচিৰ সৈতে কোনো সম্বন্ধই নাই। ৰাজ্যৰ এনআৰচিৰ সমস্যা সন্দৰ্ভত মুখ্যমন্ত্ৰীগৰাকীৰ এই ডাঙৰ বা বৃহৎ মন্তব্য। আৰু সোমবাৰে দেশৰ প্ৰধানমন্ত্ৰীকো সাক্ষাৎ কৰিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আজিৰ দিনটোত প্ৰধানমন্ত্ৰীগৰাকীকো সাক্ষাৎ কৰিব, অসমৰ বান সমস্যাৰ লগতে আন বহু বিষয়ে আলোচনা কৰিব মুখ্যমন্ত্ৰীগৰাকীয়ে। প্ৰধানমন্ত্ৰীৰ লগতে বিভাগীয় মন্ত্ৰীসকলৰ সৈতে আলোচনাত লিপ্ত হ'ব। এনআৰচিৰ সমস্যাক লৈ কেন্দ্ৰীয় মন্ত্ৰীয়ে এনেদৰে আলোচনা কৰিব ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। এনআৰচিৰ বায়'মেট্ৰিক্স বন্ধ হৈ থকাৰ বাবে বহু লোক অসুবিধাৰ সন্মুখীন হৈছে বুলি উল্লেখ কৰিছে। প্ৰায় 9,22,000 লোকৰ এনআৰচিৰ বায়'মেট্ৰিক্স বন্ধ হৈ আছে আৰু তাৰে বহুত মানুহৰ নাম খচৰা বা চূড়ান্ত তালিকাটো আছে বুলি উল্লেখ কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। লগতে কিছুমানৰ এনআৰচিৰ সৈতে কোনো সম্বন্ধই নাই। আৰু কালিৰ দিনটোত এনেদৰে সামাজিক মাধ্যম ফেচবুকৰ জৰিয়তে মুখ্যমন্ত্ৰীগৰাকীয়ে জনাইছে এই কথা, অৰ্থাৎ মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে যে অসমৰ বিভিন্ন সমস্যা সন্দৰ্ভত কেন্দ্ৰীয় মন্ত্ৰীত্বৰে আলোচনা কৰা হ'ব, দেশৰ প্ৰধানমন্ত্ৰীগৰাকীকো সাক্ষাৎ কৰা হ'ব, কিয়নো বৰ্তমান দিল্লীত উপস্থিত হৈ আছে ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকী। আৰু সেই দিল্লীত বাহৰ পাতি থকাৰ সময়তে দিল্লীৰ পৰাই সামাজিক মাধ্যমযোগে জনাইছে মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু যিসমূহ সমস্যা আছে সকলো সমস্যা সন্দৰ্ভত অৱগত কৰোৱা হ'ব কেন্দ্ৰীয় মন্ত্ৰীক বা দেশৰ প্ৰধানমন্ত্ৰীগৰাকী। মুখ্যমন্ত্ৰীগৰাকীয়ে কি কৈছিল সেই মন্তব্য আমাৰ হাতত আছে, আমি সেই মন্তব্য আগবঢ়োৱাৰ চেষ্টা কৰিম। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই তৃতীয়বাৰ দায়িত্ব লোৱাৰ পিছত তেখেতক মই আজিলৈকে আনুষ্ঠানিকভাৱে সাক্ষাৎকাৰ কৰা নাই। অহাকালি ৰাতিপুৱা 11 বজাত তেখেতক মই আনুষ্ঠানিকভাৱে সাক্ষাৎও কৰিম আৰু অসমৰ শেহতীয়া পৰিৱেশ পৰিস্থিতি, বিশেষকৈ বান পৰিস্থিতিৰ ওপৰত তেখেতৰ লগত মই আলোচনা কৰাৰ বাবে চেষ্টা কৰিম। এনআৰচিৰ বায়'মেট্ৰিক্স যিসকলৰ বন্ধ হৈ আছে, প্ৰায় 9,22,000 মানুহৰ এনআৰচিৰ ক্ষেত্ৰত বায়'মেট্ৰিক্স বন্ধ হৈ আছে, তাৰ ভিতৰত বহুত মানুহ এনেকুৱা আছে যাৰ এনআৰচিৰ খচৰাটো নাম আছে, চূড়ান্ত তালিকাটো নাম আছে আৰু কিছুমানৰ এনআৰচিৰ লগত কোনো সম্বন্ধই নাছিল। সেইসকলে এনআৰচিৰ বায়'মেট্ৰিক বন্ধ হৈ থকা কাৰণে বহুত অসুবিধাত ভুগি আছে। এই বিষয়টো মই কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াৰ লগত দিল্লীত থকা সময়ত আলোচনা কৰিবৰ বাবে চেষ্টা কৰিম। তাৰোপৰি বিভিন্নজন মন্ত্ৰীক সাক্ষাৎ কৰি অসমৰ বিভিন্ন সমস্যাসমূহ, বিশেষকৈ IIM গুৱাহাটীৰ পলাশবাৰীত প্ৰতিষ্ঠা হ'ব, তাক কেনেকৈ আমি ক্ষিপ্ৰ কৰিব পাৰোঁ, নামৰূপৰ সাৰ কাৰখানা, সেই বিষয়ে মন্ত্ৰী JP নাড্ডা ডাঙৰীয়াৰ লগত আলোচনা কৰিম। ছেমি কণ্ডাক্টৰ ইণ্ডাষ্ট্ৰী খৰতকীয়া যিটো আমাৰ জাগীৰোডত হ'ব, সেই বিষয়ে মন্ত্ৰী অশ্বিনী বৈষ্ণৱৰ লগত আলোচনা কৰিম। অসমত এটা নতুনকৈ ৰেলৱে কোচ ফেক্টৰী অৰ্থাৎ দবা নিৰ্মাণ কৰিব পৰা ফেক্টৰী এটাৰ বিষয়েও মই ৰেলমন্ত্ৰী অশ্বিনী বৈষ্ণৱৰ লগত আলোচনা কৰাৰ বাবে চেষ্টা কৰিম।